আৰু এণ্টিবায়'টিকৰ ট্ৰিটমেণ্টৰ পিছত দিয়া হয় এইটো। আৰু এফালে দেখিছে কুকুৰা দানা খাই আছে, দানা দিলোঁ আৰু পানী দিলোঁ, এফালে পানী পাৰি থৈছে। হাই ফ্ৰেণ্ডছ, সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই মোৰ ফাৰ্মত কি কি দানা ব্যৱহাৰ কৰিছিলোঁ আৰু কিমান বয়সৰ পৰা কিমান বয়স হ'লে কি কি দানা ব্যৱহাৰ কৰিছিলোঁ তাৰ ওপৰত ক'ম। আৰু এতিয়া বৰ্তমান মই দৰৱ পাতি কি কি ইউজ কৰি আছোঁ, তো সেইবিলাক চব দেখাম। তো ভিডিঅ'টো চাই থাকক। এতিয়া মই প্ৰথমতে মোৰ এতিয়া বৰ্তমান কি দানা ইউজ কৰি আছোঁ এতিয়া দেখাওঁগৈ। ৰেজৰ কাম এক বুলি কয় ফেজ ওৱান, আগতে ফেজ ওৱান বুলি নাছিলে, আগতে কাম এক বুলি আছিলে, এতিয়া দুটা কৰি দিলোঁ, ফেজ ওৱান আৰু ফেজ টু। এতিয়া মই বৰ্তমান ফেজ ওৱান খুৱাই আছোঁ। এতিয়া মই পানীও দিম, মানে সেইটো কাৰণে আদা পিছোঁ। ৰাতিপুৱা মই সদায় আদাই দিওঁ, এতিয়া পানী দিয়া হোৱা নাই, দানাটো দিলোঁ আৰু এতিয়া পাকঘৰলৈ আহিছোঁ, আদা পিচি লওঁ। সেইফালে আদা এডোখ লৈছোঁ, সেইটোৱে হৈ যাব। তাৰপিছত আকৌ কেলছিয়াম দিমেই। এতিয়া যা ফাৰ্মলৈ, ফাৰ্মত অকণমান ফাৰ্মখন চায়ো থাকিব আপোনালোকে, মই কৰিও থাকিম। তো ব'লক ফাৰ্মলৈ যাওঁ, তো ফাৰ্মতে ক'ম। আৰু এইফালে দেখিছে কুকুৰা দানা খাই আছে, দানা দিলোঁ আৰু পানী দিলোঁ, এইফালে পানী পাৰি থৈছে। এতিয়া আছোঁ মই ফাৰ্মত, পানী দি হৈ গ'ল, পানী দিবলৈ আহিছিলোঁ আৰু পানীত আদা দিছোঁ আজি ৰাতিপুৱা। তো এতিয়া কওঁ আপোনালোকে পোৱালি অনাৰ পিছত আপোনালোকে কি কি দানা খুৱাব লাগিব। প্ৰথমতে আপোনালোকে পোৱালি অনাৰ পিছত কাম চিক বুলি এটা দানা আছে, এইটো মই যেতিয়া খুৱাইছিলোঁ তেতিয়া 1800 আছিলে আৰু এতিয়া দামটো বাঢ়িলে বাৰু। কাম চিকটো আপোনালোকে 8 সপ্তাহলৈকে খুৱাব লাগিব, 8 সপ্তাহৰ পিছত আপোনালোকে গ্ৰৱাৰ বুলি এটা দানা আছে সেইটো খুৱাব। গ্ৰৱাৰটো আপোনালোকে কণী নপৰালৈকে খুৱাব লাগে। যেতিয়া যদি আপোনাৰ ৱেটটো লৈ লৈছে, মানে 1 কেজি ওপৰ হৈ গৈছে, মানে 1.5 কেজিমান হৈ গৈছে, তেতিয়াতো আপোনালোকে ফেজ ওৱানলৈ লৈ আহিব। এনেতো 18 সপ্তাহৰ পৰা কণীটো পৰা ষ্টাৰ্ট কৰে, তো তেতিয়া চবেই ফেজ ওৱানে ব্যৱহাৰ কৰে, ময়ো কৰিছিলোঁ ফেজ ওৱান আৰু এতিয়ালৈকে কৰি আছোঁ ফেজ ওৱানটো। আৰু ফেজ ওৱানটো আপোনালোকে 45 সপ্তাহলৈকে আপোনালোকে ব্যৱহাৰ কৰি থাকিব লাগিব, তাৰপিছত আপোনালোকৰ ফেজ টুটো আহিব। ফেজ ওৱান দানাটো একদম 45 সপ্তাহলৈকে দিব লাগিব আৰু মাজত ফেজ টুটো ব্যৱহাৰ কৰি নিদিব। আৰু ফেজ টুটো আপোনালোকে 45 দিনৰ পিছত আহিব, সেইকাৰণে আগতে ইউজ কৰি নিদিব, তো সেইটো ইউজ কৰিলে অকণমান বেয়া হয়। এইখিনিয়ে দানা আপোনালোকে খুৱাব লাগিব একদম প্ৰথম অনাৰ পৰা, একদম আপোনালোকে যেতিয়ালৈকে কুকুৰা উলিয়াই দিব তেতিয়ালৈকে খুৱাই থাকিব লাগিব। তো এইখিনি দানা খুৱাওক। আৰু আপোনালোকক ইয়াতে আৰু এটা কথা কৈ দিওঁ যে আপোনালোকে কণী যেতিয়া পৰা ষ্টাৰ্ট কৰিব তেতিয়াৰ পৰা আপোনালোকে 100 গ্ৰামৰ পৰা 115 বা 120 গ্ৰামলৈকে আপোনালোকে দানা দিব। তাৰ সিমানখিনি আপোনালোকে দানা দিব লাগিব ডেইলি, আৰু পানীটো দিব আৰু কেলছিয়াম লাগিব, আপোনালোকে কেলছিয়াম দিব লাগিব। কেলছিয়াম মইতো দি থাকোঁ, এতিয়া মই ৰাতিপুৱা আদাটো দিছিলোঁ, আদাটো দিলে ভাল, তাত অলপ কেলছিয়ামো থাকে, তো আদাটো দিলে অলপ কণীটো বেছি পাৰে। তো আপোনালোকে আদাও ব্যৱহাৰ কৰি চাব, মানে কণী পাৰিবলৈ এজন দুজনে পাৰিলে মানে তেতিয়া আপোনালোকে আদাটো ব্যৱহাৰ কৰি দিব, তেতিয়া অলপ সোনকালে পাৰে, তো আদা ব্যৱহাৰ কৰি চাব পাৰে। তেনেকুৱা বহুত আছে, ৰোৱা অকণমান হালধি চালধি দি থাকিব। আৰু কেলছিয়াম পাৰিলে কুকুৰাই ইউজ কৰিব, এতিয়া গৰুৰ তেনেকুৱা সেইবোৰ পায়, তো কেলছিয়াম অকল কুকুৰাৰ কাৰণে যোনটো থাকে সেইটোৱে ইউজ কৰিব, আৰু যোনটো কেলছিয়াম দি থাকে সেইটোৱে দিব। আৰু ভিটামিন দিব লাগিব, ভিটামিনৰ কাৰণে কেতিয়াবা দিব, বেমাৰ ইউজ কৰিব পাৰে। আৰু এতিয়া দেখিছে এইফালে কণী পাৰি থৈছে, তো কণীবিলাক বুটলি লওঁ, নহ'লে এইবিলাক ভাঙি দিয়ে সিহঁতি, সোনকালে নবুটলিলে এইবিলাক পাৰি থৈছে। Lay down and
never really know just what you want. With you I don't ever feel calm. I could feel the sweat inside my palms. Play with me like cats and a string. You don't understand the pain it brings. You don't ever wanna give me wings. You don't ever wanna set me free. You know I'm addicted to you. And it's twisted, you've been gifted with the evil voodoo. Got me coming back for more, even when I've been screwed. Dolls full of pins, pierce my heart straight through. I got issues in my head, I like you in my bed, but you keep me on red. Oh, এতিয়া কনি ইমানখিনি পালো, এতিয়া এইটো ৰাতিপুৱা আনিছো, আৰু দুবাৰ আনিবলৈ আছে, একদম গধূলি লাগে পাৰি থাকে। এয়া তিনি প্লেটমান হ'ব আৰু চাৰি প্লেটমান আহিব। আৰু এই দৰৱটো মই মোৰ ফাৰ্মত ইউজ কৰোঁ, প্ৰিবায়'টিক আৰু প্ৰ'বায়'টিক পাউডাৰ হয় এইটো, ইম্প্ৰুভ ইমিউনিটি এণ্ড ৰিডিউচ ষ্ট্ৰেছ, ষ্ট্ৰেছ হ'লে এইটো দিওঁ, আৰু এণ্টিবায়'টিকৰ ট্ৰিটমেণ্টৰ পিছত দিয়া হয় এইটো। আৰু ইয়াত লিখা আছে কেনেকৈ দিব লাগে। আৰু কেলছিয়াম মই এইটো ইউজ কৰোঁ, ইয়াতে মানে বেলেগ ভিটামিনো আছে, এ বি ওৱান, বি ছিক্স, বি টুৱেল্ভ এণ্ড বি এণ্ড ডি থ্ৰী আছে, এইটা ভিটামিন আছে, সেইটো কাৰণে এইটো ইউজ কৰোঁ। কেলছিয়াম এক লিটাৰ 220 টকা লয় এইটো, সেইটো কুকুৰাৰ কাৰণে, এইটো কুকুৰা আছে, সেইটো কুকুৰাৰ কাৰণে। আৰু এইটো এণ্টিবায়'টিক ৰাখিছোঁ, এইবোৰ বেমাৰ চেমাৰ হ'লে অলপ দিওঁ, মানে বেমাৰটো পূৰাকৈ নোহোৱাৰ আগতে দিওঁ। তো এইটো ৰাখিছোঁ, এণ্টিবায়'টিক এটা থ'বই লাগে, তো এইটো ৰাখিছোঁ। আৰু এইফালে কফ চিৰাপ এটা ৰাখিছোঁ, তো কেতিয়াবা কাঁহ হৈ যায় সেইটো কাৰণে দানা নাখায়, তেতিয়া কাঁহৰ কাৰণে এইটো, এইকেইটা দৰৱে মই ইউজ কৰোঁ। আৰু ঘৰুৱা হালধি আৰু আদা ইউজ কৰি থাকোঁ। আৰু আপোনালোকে দেখিলে মোৰ ফাৰ্মত মই কি কি দৰৱ ব্যৱহাৰ কৰোঁ আৰু দানা কি কি ব্যৱহাৰ কৰিছিলোঁ। যদি কোনোবাই আৰম্ভ কৰিম বুলি ভাবিছে তেন্তে আপোনালোকে কম কুকুৰাৰ পৰা আৰম্ভ কৰক, তেতিয়া মানে আপোনালোকে বেমাৰবিলাক গম পাব। এতিয়া ব্ৰইলাৰ নিচিনা নহয়, ব্ৰইলাৰটো 45 দিন 50 দিন ৰখা হয়, এইটো আপুনি 2 বছৰ বা 2 বছৰ 2.5 বছৰ ৰখা হয়, সেইটো কাৰণে বেমাৰ বহুত আহে, আজিনাটো আহিব আপোনাৰ, আৰু কৰাই যা, তাৰপিছত আৰু ধৰি তেনেকুৱা বেমাৰ আছে। সেইকাৰণে আপোনালোকে প্ৰথমতে কম কুকুৰালৈ আৰম্ভ কৰক, তেতিয়া বেমাৰবিলাক গম পাব কি কি খুৱাব লাগে। আৰু আপোনালোকে যদি ঘাঁহ আছে বা কিবা আপোনালোকৰ পেলনীয়া শাক পাচলি এইবিলাক আছে, যদি আপোনালোকে লেয়াৰ কুকুৰাক দিব পাৰে একো প্ৰব্লেম নহয়, ভালেই হয় এইবিলাক দিলে। তো আমাৰ ঘৰত ইমান নোলায় সেইটো কাৰণে মোৰ দিয়া নহয়, কাৰোবাৰ ঘৰত যদি ওলায় বা কোনোবাই বজাৰৰ পৰা আনিবলৈ পাৰে তেন্তে আপোনালোকে সেইবিলাক ব্যৱহাৰ কৰিব পাৰে, তেতিয়া আপোনাৰ দানা খৰচটো অলপ কমি যাব। তেতিয়া দুপৰীয়াখিনি সময়ত দিলে তেতিয়া আপোনালোকৰ দানা পৰিমাণটো অলপ কমি যাব, তো তেতিয়া লাভটো অলপ বেছি হ'ব দিব পাৰে। তো আজি ভিডিঅ'টো ইমানে আছিলে, যদি ভিডিঅ'টো চাই ভাল পালে তেনে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়া আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাব। তো আজিলৈ বাই বাই।